হেল্ল' বন্ধুসকল, আজি আমি এটা গুৰুত্বপূৰ্ণ বিষয় লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। বন্ধুসকল, আজি আমি অভুলেশ্যন কিটৰ সহায়ত কেনেকৈ সন্তান ল'ৰা বা ছোৱালী নিজৰ ইচ্ছামতে জন্ম দিব পাৰি তাৰ টেকনিকৰ কথা আলোচনা কৰিম। বন্ধুসকল, মোলৈ দিগন্ত শইকীয়াই প্ৰশ্ন কৰিছে, ল'ৰা সন্তান হোৱাৰ বিষয়ে আপোনাৰ ভিডিঅ' চাইছিলোঁ, অভুলেশ্যন কিটত 2ডাল ৰেড হোৱাৰ দিনাই মিলন কৰিলে সন্তান ল'ৰা হ'বনে? কেইদিন পাছত কৰিলে সন্তান ল'ৰা হ'ব? জনাবচোন ছাৰ। বন্ধুসকল, এই প্ৰশ্নটো আচলতে খুবেই দৰকাৰী। আপোনালোকক মই প্ৰেক্টিকেলি আজি দেখুৱাই দিম কোনদিনা সম্পৰ্ক কৰিলে, কোনদিনা মিলন কৰিলে আপোনালোকৰ সন্তান ল'ৰা হ'ব বা ছোৱালী হ'ব, সেই কথাটো আচলতে আপোনালোকে জনা দৰকাৰ। বন্ধুসকল, এই প্ৰশ্নটো আচলতে খুবেই দৰকাৰী। মই আজি আপোনালোকক প্ৰেক্টিকেলি দেখুৱাই দিম সন্তান ল'ৰা বা ছোৱালী কেনেকৈ হয়। আহক আমি বেছি দেৰি নকৰি ভালকৈ কথাটো আলোচনা কৰোঁ। বন্ধুসকল, দিগন্ত শইকীয়াই প্ৰশ্ন কৰা মতে চি আৰু টি 2ডাল ৰঙা হ'লে মিলন কৰিলে সন্তান ল'ৰা হ'ব নে কেতিয়া মিলন কৰিলে সন্তান ল'ৰা হ'ব তেওঁ জানিব বিচাৰিছে। বন্ধুসকল, এই ক্ষেত্ৰত আপোনালোকে জানিব যে মই ইয়াতে চি আৰু টি দুটা বস্তু মই আপোনালোকক ভালকৈ ইয়াতে বুজাই দিছোঁ মই যে এই এনেকৈ কাৰ্ডটো এনেকৈ থাকিব, কাৰ্ডটো এনেকুৱা ধৰণৰ হ'ব, এনেকুৱা গোল এটা থাকিব আৰু ইয়াৰ ঠাইত চি আৰু ইয়াতে টি এনেকৈ থাকিব, চি আৰু টি থাকিব। চিটোত সদায় আঁচ আহিবই, চিটোত সদায় আঁচডাল আহিবই, মাত্ৰ আমি চাব লাগিব টিটোত যেতিয়া আঁচ আহিব, যদি সেই আঁচডাল এই চিৰ সমানেই ৰঙা হয়, চিৰ সমানেই হয়, তেতিয়া আপোনালোকে গম পাব যে যিদিনাখনে এই টেষ্টটো কৰিব সেইদিনাখনৰ পৰা 24 ঘণ্টাৰ ভিতৰত মহিলাগৰাকীৰ অভুলেশ্যন হ'ব। অভুলেশ্যন কি আপোনালোকে সেই বস্তুটো জানি লওক যে এইটো মই জাষ্ট আপোনালোকে এটা বুজি পাবৰ কাৰণে এটা মই ড্ৰয়িং এটা কৰিছোঁ। এইটো হ'ল এটা গৰ্ভ ইউটেৰাছ, মহিলাগৰাকীৰ পেটত থাকে। আমি মিলন কৰিলে এইখিনিত কৰোঁ, এইখিনিত মিলন কৰোঁ আৰু ৰসটো আমাৰ ইয়াতে পৰে এইখিনিত যে আৰু মহিলাগৰাকীৰ কি হয়, এইটো অভাৰী, দুইফালে দুটা অভাৰী থাকে। এই অভাৰীৰ পৰা কি হয়, প্ৰতি মাহত এটাকৈ কণী বাহিৰ হয়। কণী ইয়াৰ পৰা ওলাই আহি এনেকৈ এই ফেলোপিয়ান টিউবডালেৰে এইটো এনেকৈ গৈ এই গৰ্ভলৈ আহে। গতিকে যেতিয়া পুৰুষ এজনে মিলন কৰিব, সেই মিলন কৰিলে বহুত শুক্ৰাণু ইয়াতে আহে আৰু সেই শুক্ৰাণুৰ যিকোনো এটা শুক্ৰাণুহে কি হয়, এনেকৈ গৈ এই পাইপডালত যেতিয়া এই ফেলোপিয়ান টিউব বুলি কয় ইয়াকে, এই অভাৰীৰ পৰা যেতিয়া এই কণীটো আহিব, সেই কণীটোৰ লগত যেতিয়া লগ লাগিব, সেই কণীটো লগ এটাচ হৈ যাব। শুক্ৰাণুটো আৰু কণীটো কি হ'ব, এনেকৈ এটাচ হৈ যাব, সোমাই যাব, যাই পেলাই এই এটা কণী আৰু সেই শুক্ৰাণুটো ফাৰ্টিলাইজ হৈ পেলাই তাৰ পৰা সন্তান এটা জন্ম। সেই সন্তানটো ল'ৰাও হ'ব পাৰে বা ছোৱালীও হ'ব পাৰে। তো আপোনালোকে এই কথাটো গম পালে যে আপোনালোকে অভুলেশ্যন কিটত এইটোৱে চাব লাগিব যে অভুলেশ্যন কোনদিনা হয়। যেতিয়ালৈকে দুয়োটা ৰং সমানে স্পষ্ট নহয় তেতিয়ালৈকে অভুলেশ্যন কিন্তু নহয়। যেতিয়া স্পষ্ট হ'ব তেতিয়া আপোনালোকে গম পাব যে নেক্সট 24 ঘণ্টাৰ ভিতৰত অভুলেশ্যন হ'ব। অভুলেশ্যন মানে কণীটো ইয়াৰ পৰা বাহিৰ হ'ব। এতিয়া কথা হ'ল কিন্তু সন্তান ল'ৰা বা ছোৱালী এইটো আমি কেনেকৈ গম পাম? কিন্তু মই চাইণ্টিফিক নিয়মৰ কথা ক'ম যে পুৰুষৰ যিটো ৰস আছে, আপোনালোকে জাষ্ট এটা কথা মনত ৰাখিব, সন্তান ল'ৰা বা ছোৱালী তেনেকুৱা কোনো মেটাৰ নাই, ল'ৰা হওক বা ছোৱালী হওক সকলোৱে ভাল। এই ক্ষেত্ৰত আপোনালোকে কোনো ডিষ্টিংগুইছ নকৰিব। মাত্ৰ মই এইটোৱে ক'ব খুজিছোঁ যে চাইণ্টিফিক নিয়ম কি, চাইণ্টিফিক সন্তান ল'ৰা বা ছোৱালী হয় সেই কথাটো মই আপোনালোকক বুজাবলৈ চেষ্টা কৰিছোঁ। যে আপোনালোকে এটা কথা মনত ৰাখিব যে পুৰুষৰ যিখিনি ৰস আছে সেই ৰসত বহুত মিলিয়ন কি থাকে, শুক্ৰাণু থাকে। সেই শুক্ৰাণুবিলাকৰ কিছুমান এক্স কিছুমান ৱাই, আৰু মহিলাৰ যিটো কণী আছে সেই কণীটোত মাত্ৰ এক্সহে থাকে, এটাই কণী থাকে, মাত্ৰ এক্স থাকে। এতিয়া কথা হ'ল এই পুৰুষৰ যিটো শুক্ৰাণু, যদি এই এক্স শুক্ৰাণুটো ইয়ালৈ গুচি যায়, ইয়াত লাগি যায়, এক্স আৰু এক্স লগ লাগি কি হ'ব, ছোৱালী হ'ব আমাৰ, ছোৱালী। কিন্তু যদি ৱাইটো গুচি যায় কি হ'ব, এই এক্স আৰু ৱাইটো লগ লাগি ল'ৰা হ'ব। গতিকে ল'ৰা ছোৱালী হোৱাটো পুৰুষৰ ওপৰত নিৰ্ভৰ কৰে। এই কথাটো গম পালে আপোনালোকে, পুৰুষৰ ওপৰত নিৰ্ভৰ কৰে, কাৰণ এক্স আৰু ৱাই দুয়োটা পুৰুষৰ তাত থাকে। এতিয়া কথা হ'ল বন্ধুসকল, আমি জানিব লগা কথা কি যে এই যিটো এক্স আছে, এক্সটো কি হয়, যেতিয়া মহিলাগৰাকীৰ গাত ৰসটো উলিয়াই দিয়ে, এই এক্সটো 3 পৰা 5 দিনলৈ সেই এক্সটো জীয়াই থাকে মহিলাগৰাকীৰ গৰ্ভৰ ভিতৰত, আৰু ৱাইটো মাত্ৰ 24 ঘণ্টাহে জীয়াই থাকে। 24 ঘণ্টাৰ মূৰত কিন্তু এইটো মৰি যাব। গতিকে আমি জানিব লগা কথা কি যে যিদিনাখনে ছাপ'জ মহিলাগৰাকীৰ 12 তাৰিখে অভুলেশ্যন হৈছে, এই অভুলেশ্যনৰ দিনাই যদি মিলন কৰে তেনেহ'লে কি হ'ব, আপোনালোকে জানিব যে এই এক্স যিটো আছে, এক্সটোতকৈ ৱাইটো অলপ দেখাত সৰু কিন্তু বেছি শক্তিশালী। সেইকাৰণে অভুলেশ্যনৰ দিনাই যদি আপোনালোকে মিলন কৰে, অৰ্থাৎ 12 তাৰিখে যদি মিলন কৰে, ই শক্তিশালী হোৱাৰ কাৰণে কি হ'ব, তৎক্ষণাত ভিতৰত সোমাই যাব আৰু ৱাইটো তৎক্ষণাত সোমাই যাব আৰু ল'ৰা সন্তান হ'ব। কিন্তু এক্সটো অলপ দুৰ্বল হ'লেও কিন্তু বেছি দিনলৈ জীয়াই থাকে, 3 পৰা 5 দিনলৈ জীয়াই থাকে। এতিয়া যদি মহিলা এগৰাকীৰ লগত 11 নম্বৰ দিন, 10 নম্বৰ দিন আৰু 9 নম্বৰ দিন, যদি কোনোবাই এই অভুলেশ্যন হৈছে 12 দিনৰ দিনা, 9 নম্বৰ দিনাখনে যদি কোনোবাই ইয়াৰ লগত মিলন কৰে তেনেহ'লে কি হ'ব,
9ৰ পৰা 10 এই একদিন অৰ্থাৎ 24 ঘণ্টা পাৰ হওঁতে কি হ'ব এই ৱাইবিলাক মৰি যাব, এগছবিলাক বাচি থাকিব। কিন্তু এই এগছবিলাক একদিন দুদিন কৰি কৰি যায় এই কি হ'ব ছোৱালী সন্তান জন্ম পাব। অৰ্থাৎ এগছটো যায় এই এগছৰ পৰা এগছৰ লগত লগ লাগি ছোৱালী সন্তান জন্ম পাব, কাৰণ ৱাইটো মৰি যাব, 24 ঘণ্টাহে জীয়াই থাকে। গতিকে আমি চাব লাগিব যে ল'ৰা সন্তান হ'বলৈ আমি যিদিনাখনে অভুলেশ্যন হয় সেইদিনাখনে মিলন কৰাৰ কাৰণে আপোনালোকে চেষ্টা কৰিব। আৰু আপোনালোকে যিমান পাৰে ৰসটো যাতে অলপ ভিতৰত সোমাই দিয়ে সেইটো কাৰণে চেষ্টা কৰিব। সেয়ে বহুতেই ক'ব খোজে যে যিবিলাক মানুহৰ পেটটো অকণমান ডাঙৰ তেওঁলোকৰ ছোৱালী সন্তান বেছিকৈ হয়, এইটো ক'ব খোজে। চাইণ্টিফিক কিন্তু প্ৰুভ নাই, কাৰণ কি হয় যেতিয়া মিলন কৰিব তেওঁৰ পেটটোৰ কাৰণে লিংগটো বেছি ভিতৰলৈ সোমাই নাযায়, সেয়েহে ৰসটো থিতাতে পৰিব। সেইটো কিছুমানে সেইটো ভাবে যে থিতাতে পৰাৰ কাৰণে কি হয় ছোৱালী সন্তান জন্ম পায়। গতিকে এইটো আপোনালোকে চেষ্টা কৰিব যে যিমান পাৰে আপোনালোকে ৰসটো ভিতৰত সোমাই দিয়াৰ কাৰণে চেষ্টা কৰিব যদি ল'ৰা লাগে, আৰু লগতে যিদিনাখনে অভুলেশ্যন হ'ব সিদিনাখনে মিলন কৰিব। আৰু যদি ছোৱালী যায় ঠিক আপোনালোকে 3 দিন গেপ দিব। আপোনালোকে যিদিনাখনে অভুলেশ্যন হৈছে 3 দিন গেপ দি তাৰ আগতে একদিন মিলন কৰিব। এইটো নহয় যে আপোনালোকে বাকী কেইদিন মিলন কৰিব নোৱাৰে, সেইটো নহয়। বাকী কেইদিনো আপোনালোকে মিলন কৰক, প্ৰটেকশ্যন লওক, বেলুন ব্যৱহাৰ কৰক, কিন্তু 3 দিন আগতে মিলন কৰক। যিহেতু 3ৰ পৰা 5 দিনলৈ ই জীয়াই থাকিব এক্সটো জীয়াই থাকিলে গতিকে আমাৰ ছোৱালী সন্তান হৈ যাব। কিন্তু যদি ল'ৰা লাগে আপোনালোকে যিদিনাখনে অভুলেশ্যন হয় সিদিনাখনে আপোনালোকে মিলন কৰিব লাগিব। আৰু অভুলেশ্যন কেনেকুৱা হয় এই কিন্তু বুদ্ধিয়ক মহিলাবিলাকে গম পাই যায়, কাৰণ অভুলেশ্যন হোৱাৰ আগত কিছুমান চাইন তেওঁলোকে কিছুমান লক্ষণ দেখা পায় যে মহিলাগৰাকীৰ সেই অংশৰ পৰা কি হয় কিছুমান ৰস হয়, আঠালেতিয়া কিছুমান ৰস ওলায়, আৰু ৰসবিলাক লাৰিলে এনেকৈ যদি আমি এনেকৈ দিওঁ যদি এটা সূতাৰ দৰে এইটোৰ পৰা এইটোলৈ লাগি আহে, সূতাৰ দৰে লাগি আহে। আৰু লগতে সেইখিনি সময়ত কিন্তু অভুলেশ্যন যিদিনা হ'ব সিদিনাখনি মহিলাগৰাকীৰ অলপ মিলনৰ ইচ্ছা অলপ বাঢ়ি যায়। গতিকে আপোনালোকে এই কথাখিনি নিশ্চয় গম পালে যে সন্তান ল'ৰা বা ছোৱালী কেনেকৈ হয়, এই চায়েন্সটো বিজ্ঞানটো চিকিৎসা বিজ্ঞানে কি কয় এই কথাটো আপোনালোকে নিশ্চয় গম পালে। আৰু এই ক্ষেত্ৰত যদি আপোনালোকৰ বুজি পোৱাত কিবা অসুবিধা হয় আপোনালোকে মোক কমেণ্ট কৰিব। আৰু অভুলেশ্যন ডেট যদি উলিয়াব লাগে আপোনালোকে এই অভুলেশ্যন কিট আপোনালোকে কিনিব। মই আগৰ ভিডিঅ'টোত তাৰ লিংক দি দিছোঁ, আপোনালোকে সেই আগৰ ভিডিঅ'টো চাব, কেনেকৈ কৰিব লাগে সেইটো গম পাই যাব। আৰু লগতে আপোনালোকে অভুলেশ্যন কিট ব্যৱহাৰ কৰি অভুলেশ্যন কোনদিনা হয় খুব ধুনীয়াকৈ উলিয়াব পাৰিব। আৰু যিদিনাখনে অভুলেশ্যন হয় সিদিনাখনে মিলন কৰি দিব, সন্তান ল'ৰা হৈ যাব। বন্ধুসকল আজিৰ এই ভিডিঅ'টো, আজিৰ এই ইনফৰমেশ্যনখিনি যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে এই ভিডিঅ'টোত এটা লাইক কৰি দিব। আৰু বন্ধুসকল এই ভিডিঅ'টো যিমান পাৰে আপোনালোকে আপোনালোকৰ বন্ধুবোৰ হোৱাটছআপ আৰু ফেচবুকত শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই কথাখিনি বুজি পায়। ধন্যবাদ।